নমস্কাৰ, অপৰাধনামালৈ স্বাগতম। মই জয়ন্ত মাধৱ গোস্বামী। 48 ঘণ্টাৰ পাছত অব্যাহত আছে পাকিস্তান জিন্দাবাদৰ তদন্ত। ফৰেনচিক পৰীক্ষাৰ বাবে ভাইৰেল হোৱা ভিডিঅটো পঠিয়াবলৈ সাজু হৈছে শিলচৰ আৰক্ষী, কিন্তু তাৰ মাজতে ঘটনাক লৈ পানী ঘোলা কৰাৰ চেষ্টা শাসক বিৰোধীৰ। পাকিস্তান জিন্দাবাদ বিতৰ্কত হিমন্তৰ নতুন সংযোজন। পাকিস্তানৰ লগত নীলা নাম কিয় লৈছে আজিজ খানে? তেওঁ কিয় জিন্দাবাদ দিব? 48 ঘণ্টাৰ পিছতো আজমল সমৰ্থকে পাকিস্তান জিন্দাবাদ নে আজিজ খান জিন্দাবাদ ধ্বনি দিছিল, সেয়া ঠিৰাং কৰিব নোৱাৰা হিমন্তৰ আজব উত্তৰ। এইটো শুনিলে হয় দেখোন, আজমল আহিছে এয়াৰপোৰ্টত, জিন্দাবাদ দিব আজিজ খান, এইটো কেনেকুৱা কথা হ'ব? এইটো বাচ্চা ল'ৰাৰ কথা ক'লে হ'ব নেকি? এইটো চব মানুহকে কি বুলি ভাবে মই ক'ব নোৱাৰোঁ। আৰু এই আজিজ খান, আজিজ খানে নামেইনো কিয় লয় পাকিস্তানৰ লগত মিলা মিছা? বেলেগ নামতো ল'ব পাৰে, যদি তেনেকৈ হ'লেতো তেওঁলোকে যদি কয় পাকিস্তান বুলি ক'লে আজিজ খান শুনা পায়, তেতিয়া যোৱাকালি সঁচাখচি আজিজ খান জিন্দাবাদ দিব মানুহে পাকিস্তান শুনিব। আজিজ খানক তাজিজ খান আখ্যা দিয়া হিমন্তই সাংবাদিকক জনালে ইউডিএফৰ ভিতৰুৱা খবৰ। দলত হেনো ভেলুৱে নাই দক্ষিণ কৰিমগঞ্জৰ বিধায়কগৰাকীৰ। এয়াৰপোৰ্টত গৈছো, আজমল নামিব, আজিজ খান জিন্দাবাদ। আৰে আজিজ খানৰ ইউডিএফত কোনো ভেলুৱে নাই, তেওঁক কিয় মানুহে জিন্দাবাদ চিঞৰিব? হিমন্তৰ যুক্তি, আজমলক আদৰণি জনাবলৈ শিলচৰ বিমানবন্দৰলৈ যোৱা লোকে আজিজ খান জিন্দাবাদ ধ্বনি দিব কিয়? নৰেন্দ্ৰ মোদী ডাঙৰীয়া যদি এয়াৰপোৰ্টত নামে, মানুহে হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ দিব নেকি? আজি বদৰুদ্দিন আজমল এয়াৰপোৰ্টত নামিব আৰু মানুহে আজিজ খান জিন্দাবাদ দিব নেকি? এইটো এটা এনেকুৱা ধৰণৰ অদ্ভুত। অ বোলে বদৰুদ্দিন আজমল জিন্দাবাদ দিছে, আমি ভুলতে শুনিছোঁ পাকিস্তান জিন্দাবাদ। এই বিতৰ্কৰ সূত্ৰপাত কৰি ইতিমধ্যে ফেচবুকত মুখ ঠেকেচা খাইছে হিমন্তই। হোম লাইভ নামৰ তথ্য পৰীক্ষাকাৰী সংস্থাটোৱে অসত্য আখ্যা দিছে হিমন্তই পোষ্ট কৰা শিলচৰ বিমানবন্দৰৰ ভিডিঅটো। তাৰো ব্যাখ্যা দিলে হিমন্তই, ফেচবুকে কি ডিলিট কৰিছে এইবিলাকত মই সোমাই কি লাভ আছে? কি তেওঁলোকৰ প্লেটফৰ্ম, ইচ্ছা কৰিলে কিবা দিব, ইচ্ছা কৰিলে কিবা নিদিব। কিন্তু মোৰ কথাটো হ'ল যে ফেচবুকেতো কোন বদৰুদ্দিন খান, আজিজ খান চিনি নাপায়। পুনৰবাৰ এই ঘটনাক হিমন্ত বিশ্ব শৰ্মাৰ চক্ৰান্ত আখ্যা দি বিজেপি নেতাগৰাকীক ক্ষমা খোজাৰ দাবী বদৰুদ্দিন আজমলৰ। শীঘ্ৰে চক্ৰান্ত বন্ধ নকৰিলে হিমন্তৰ বিৰুদ্ধে গোচৰ তৰাৰো হুংকাৰ দিছে বদৰুদ্দিন আজমলে। উদ্দেশ্যটো পলিটিক্স আছে, আপোনালোকে জানে ইলেকশ্যন সন্মুখত আমি ইলেকশ্যনত পুৰত আহিছো, ওপৰলৈ মেহৰবানি আছে, এইকাৰণে ওপৰলৈ এইটো ছাকচেছ হ'বলৈ দিয়া নাই আৰু তেখেত লজ্জিত হ'ব লাগে মোৰ হিচাপে, যদি নহয় এইটো আপুনি। ঘটনা সংক্ৰান্তত শিলচৰ আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। ফৰেনচিক পৰীক্ষাৰ বাবে পঠোৱাৰ ব্যৱস্থা কৰিছে ভাইৰেল হোৱা ভিডিঅ'। কেছ ৰেজিষ্টাৰ হৈছে, কেছ ৰেজিষ্টাৰ হৈছে, ইনকোৱাৰী হ'ব আৰু এইটো পুলিচে যাক য'ত যি ব্যৱস্থা ল'ব লাগে পুলিচে ফৰেনচিকত পঠাব, ভইচটো তেওঁলোকে ক্ল'জ কৰি কৰি চাব, টেকন'লজিকেলি প্ৰুভ হ'ব যে আজিজ খানেই কৈছে নে পাকিস্তানেই কৈছে। কিন্তু তদন্ত চলি থাকোঁতে এই ঘটনাক লৈ মন্তব্য দিয়াৰ লোভ সামৰিব নোৱাৰিলে বহুবলকী বিধায়ক শিলাদিত্য দেৱে। বাংলাদেশী মুছলমানসকলক একত্ৰিত কৰিবৰ কাৰণে এই নাটকবিলাক কৰি গৈ আছে, কিন্তু এইটো কিন্তু তেওঁলোকৰ লাভ নহ'ব, কাৰণ অসমীয়া ৰাইজ এইবিলাক চব ৰাজনীতি বুজি পায়, চব বুজি পায় যে তেওঁলোকে কি কৰিব বিচাৰিছে। তেওঁলোকে যদি সঁচাকৈ ছেকুলাৰ পাৰ্টি বুলি নিজক কয়, তেতিয়া এই ধৰণৰ আৱাজ কিয় পাই আছো? ৰাজ্যৰ চৌদিশে এতিয়া হটকেকৰ দৰে বিক্ৰী হৈছে শিলচৰ বিমানবন্দৰৰ ভিডিঅ'টো। প্ৰমাণ হোৱাৰ পূৰ্বে পাকিস্তান জিন্দাবাদ ধ্বনি দিয়াসকলক কাট কৰা তোলাৰ চেষ্টা একাংশ দল সংগঠনৰ। অসমীয়াক ঠগিবলৈ এয়া বিজেপি AIUDFৰ মেচ ফিক্সিং আখ্যা দিছে আন একাংশই। আমি AIUDFৰ মৌলবাদৰ, মুছলমান মৌলবাদৰ ৰাজনীতিকো প্ৰতিহত কৰিম আৰু হিন্দু মৌলবাদৰ যি বিজেপি ৰাজনীতি, এয়াও আমি প্ৰতিহত কৰিম। গতিকে আমি ক'ব খুজিছোঁ, যদি কোনোবাই ভাৰতৰ মাটিত, অসমৰ মাটিত যদি কোনোবাই পাকিস্তান জিন্দাবাদ দিছে, তেতিয়াহ'লে তেওঁক অতি সোনকালে গ্ৰেপ্তাৰ কৰিব লাগে। পাকিস্তান জিন্দাবাদ ধ্বনিৰ সুযোগ লৈ এতিয়া খোলা পানীত মাছ ধৰিবলৈ উঠি পৰি লাগিছে শাসক বিৰোধী। হেমন্ত বিশ্ব শৰ্মাৰ মতো এত ছিনিয়ৰ লিডাৰ এইভাবে মিথ্যা কথা বলবেন বা একটা ভিডিওকে ভেরিফাই না করে করবেন, এটা লজ্জার ব্যাপার, ওনার ক্ষমা চাওয়া উচিত। ব্যুরো রিপোর্ট, নিউজ 18, অসম, নর্থ ইস্ট।
অপরাধনামাত সময় হয়েছে এটি বাণিজ্যিক বিরতির। হিন্দুত্বর স্লোগান আরোয়া বিজেপি সরকারের দিনত এবছর ধরে লক আপত থাকবলগিয়া হয়েছে ভগবান। মহানগর আরক্ষীর স্মার্ট নেচর বাবে সংঘটিত হয়েছে এনে ঘটনা, আর এই ঘটনা এতিয়া ভক্তপ্রাণ রাইজর মনত সৃষ্টি করেছে প্রতিক্রিয়ার। কংসর লগাপত কৃষ্ণর জন্ম দেখিছে মহাভারতত। অসমত আরক্ষীর লগাপত ভগবান কৃষ্ণ। এটা বছরে আরক্ষীর লগাপতেই থাকিল ভগবান কৃষ্ণ। কি যে নঘটে এইখন অসমত, বিচিত্র অসমত নাভূত নাশ্রুত ঘটনা। কেতিয়াবা যদি আরক্ষীর জিম্মার পৰা কয়দীর পলায়ন, কেতিয়াবা আকৌ থানার ভিতরতে আরক্ষীক প্রহার অপরাধীৰ।